হয় শিৱসাগৰৰ পৰা জাজিলৈকে চৌৰাল্লিছ কিলোমিটাৰ চাইলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্যৰ দায়িত্বত থকা শিৱাহালকাৰ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোক অৱশেষত এন এছ আই ডি চি এল কৰ্তৃপক্ষই অপসাৰণ কৰিছে কাৰণ বিগত আঠ মাহ ধৰি এই শিৱাহালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে চূড়ান্ত মই মতালিৰে কাম কাজ বন্ধ ৰাখিছিলে আৰু যাৰ ফলত নিউজ এইটিন অসম নৰ্থ ইষ্টটো ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰিত হৈছিলে আৰু তাৰপিছতে এই ঠিকাদাৰ প্ৰতিষ্ঠানটোক বৰ্তমান অপসাৰণ কৰা বুলি আমি জানিব পাৰিছোঁ আৰু ইয়াৰ পিছতে বৰ্তমান বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে কাৰণ দীৰ্ঘদিনে বন্ধ হৈ আছে কা কাম কাজ যাৰ ফলত বৰ্তমান এই চাৰিলেনযুক্ত পথৰ যি আধৰুৱা অংশবিলাক তাত দেখা গৈছে এক জটিল পৰিস্থিতি ইয়াত দ দ ইতিমধ্যেই গাঁতৰ সৃষ্টি হৈছে ইয়াত যান বাহন চলাচলত আচলতে বাৰুকৈ অতি বিপদজনকভাৱে চলাচল কৰিবলগীয়া হৈছে যাৰ বাবে ইয়াৰ স্থানীয় ৰাইজো ক্ষোভিত হৈ আছে দীৰ্ঘদিনৰ পৰা শেহতীয়াকৈ এন এছ আই ডি চি এল কৰ্তৃপক্ষই এই শিৱহালালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোক অপসাৰণ কৰি বৰ্তমান নতুনকৈ নিবিদা প্ৰদানৰ ব্যৱস্থা কৰিছে চাৰিটা প্ৰতিষ্ঠানক ঠিকাদাৰ প্ৰতিষ্ঠানক পুনৰ নিবিদা দিব আৰু মে' মাহত এই নিবিদা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বুলি জানিব পৰা গৈছে গতিকে কিন্তু এইখিনিতে বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে যিহেতু পূৰ্বতে বহুকেইটা ঠিকাদাৰ প্ৰতিষ্ঠানে কাম আধৰুৱা কৰিছিলে গতিকে নতুন ঠিকাদাৰ প্ৰতিষ্ঠানে যাতে তেনেধৰণে পুনৰ বিসংগতিমূলকভাৱে কাম কৰিব নোৱাৰে তাৰো দাবী উত্থাপন কৰিছে ইয়াৰ স্থানীয় ৰাইজে ইতিমধ্যেই যোৰহাটৰ প এন এছ আই ডি চি এলৰ যোৰহাট প্ৰজেক্ট মনিটৰিং ইউনিটৰ দায়িত্বত থকা মহাপ্ৰবন্ধক দেৱেন্দ্ৰ কুমাৰ স্পষ্ট কৰিছে যে দুহেজাৰ পঁচিছ চনৰ ভিতৰত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব কিন্তু বৰ্তমান পুনৰ প্ৰশ্ন উত্থাপন হৈছে যিহেতু দুহেজাৰ তেইছ চনৰ ভিতৰতে এই চাৰিলেনযুক্ত পথৰ কাম সম্পূৰ্ণ কৰিব লাগিছিলে কিন্তু দুহেজাৰ তেইছ চনৰ ভিতৰত সম্পূৰ্ণ নহ'ল পুনৰ সময়সীমা বঢ়াই দিয়া হৈছে দুহেজাৰ পঁচিছ চনলৈ লক্ষ্যস্থিৰ কৰা হৈছে দুহেজাৰ পঁচিছ চনতো যাতে পঁচিছ চনৰ ভিতৰত এইবাৰ যাতে কাম সম্পূৰ্ণ কৰে তাৰ বাবে এইসকল স্থানীয় ৰাইজে দাবী উত্থাপন কৰিছে কাৰণ ইতিপূৰ্বে বহুকেইটা ঠিকাদাৰ প্ৰতিষ্ঠান এতিয়ালৈকে তিনিটা ঠিকাদাৰ প্ৰতিষ্ঠানে কাম আধৰুৱা কৰি গুচি গৈছে বেয়া কাম কৰিলে ভাগি গ'ল ইতিমধ্যে বনোৱা বিলাকো কি কব ন আপুনি মূলতে উদঙাই দিলে মেইন ৰাষ্ট্ৰীয় যি পথ প্ৰাধিকৰণ তেওঁলোকৰ প্ৰতি আমাৰ অনুৰোধ দুহেজাৰ তেইছ চনৰ জুন মাহতে প্ৰায় শেষ হ'ব বুলি এই কথাটো ওলাইছিলে আজিলৈকে এইটো হোৱা নাই বিশেষকৈ আমাৰ প্ৰগতি চাৰিআলি যিটো পৰুণা নাম ডেকা পৰীক্ষা অৱস্থা আপুনি দেখিছে আমি আশা ৰাখিছো বিগত যি ঠিকাদাৰসকলে ইয়াৰ গাফিলতি কৰিলে বা তেওঁলোকে আলহী আঁতৰি গ'ল আকৌ নতুনকৈ নিবিদা যি হ'ব তেখেতলোকে কৈছে যে দুহেজাৰ পঁচিছ চনত এইটো সম্পূৰ্ণ কৰিম বুলি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি তেওঁলোকক অনুৰোধ কৰিছোঁ আমাৰ দাবী ৰাইজৰ যে এই অঞ্চলৰ সৰু বৰ দুৰ্ঘটনা হৈ আছে অনাগত দিনত এই পথছোৱাত যে সাংঘাতিক এটা দুৰ্ঘটনা হৈ মানুহ মৃত্যুমুখত পৰিব এইটো সত্য সেইকাৰণে অনুৰোধ কৰিছোঁ যাতে যিসকলে এতিয়া নিবিদা পাইছে দুহেজাৰ পঁচিছত এইটো সম্পূৰ্ণ কৰিম বুলি কৈছে আমাৰ অনুৰোধ যাতে তেওঁলোকে সম্পূৰ্ণ কৰে আৰু ৰাজ্যত আৰু কেন্দ্ৰত বৰ্তমান শাসনত চৰকাৰ আছে এই চৰকাৰখনৰ সকলো মন্ত্ৰী বিধায়কলৈ সন্মান সহকাৰে কৈছো আপোনালোকে এই ক্ষেত্ৰত চকু দিয়ক বুলি আমাৰ অনুৰোধ নহয় আমি নাই সমস্যা মানে মানুহৰ মৃত্যু মুখলৈ ঢেলি দিছে আমি প্ৰত্যেক দিনাখন চৰকাৰ কেতিয়া হাৰ পায় এটা যেতিয়া ডাঙৰ দুৰ্ঘটনা হ'ব সেই যেতিয়া দুৰ্ঘটনাই চৰকাৰ চকু মেল খালে চকু মেল খায় গতিকেলৈ সেইটো অৱস্থা নাযাবলৈ নাপাবলৈ আমি চৰকাৰক বিশেষভাৱে অনুৰোধ কৰিছোঁ যে মানুহৰ জীৱনক ল'বলৈ হেতালি লিখা ল'ব প্ৰত্যেকখন ভেৰিকলৈ যিহেতু টেক্স নিদিয়াকৈ চলিলে ৰাস্তাত আপোনাৰ পানী নোহোৱাকৈ অৱস্থাত টেক্স লয় গতিকেলৈ আমি চৰকাৰক বিশেষভাৱে অনুৰোধ কৰিছোঁ আমাৰ মানুহক জীৱনক ল'বলৈ হেতালি লিখা দিব অতি শীঘ্ৰে অতি শীঘ্ৰে ঠিক কৰক কি ক'ম আৰু এইটো আজি কিমান বছৰৰ পৰা দেখিয়ে আছোঁ এনেকৈ চৰকাৰে কাম অৱহেলা কৰিছে বুলিয়েই ক'ব লাগিব যি টিকা এটা প্ৰতিষ্ঠানক দিছে সেই প্ৰতিষ্ঠানে ইণ্টাৰেষ্ট দি কাম কৰাব লাগে সেইকাৰণে আমিতো বহুত জীয়াতো সুখীছোঁতো আৰু বহুত ধৰণৰ এক্সিডেণ্ট হৈ গৈছে এইবিলাকৰ পৰা ৰক্ষা পাব লাগে আৰু অতি সোনকালে এই কাম কৰি শেষ কৰিব লাগে যিহেতু এটা ব্যস্ত চাৰিআলি হয় এইটো হয় হয় অতি সোনকালে কাম সম্পূৰ্ণ কৰাৰ দাবী উত্থাপন কৰিছে মই পুনৰ দেখুৱাইছোঁ এইবিলাক আচলতে বছৰ বছৰ ধৰি এনেধৰণে আধৰুৱা কৰি থৈছে আৰু যাৰ আচলতে জীয়াটো ভুগিছে ইয়াৰ ফলত সৰ্বসাধাৰণ নাগৰিক বৰ্তমান এই কাম যিবিলাক কৰিছিলে ইয়াৰ বহু ঠাইত যিবিলাক গাৰ্ডাৰ নিৰ্মাণ কৰিছিলে কালভাৰ্ট নিৰ্মাণ কৰিছিলে বাইপাছ নিৰ্মাণ কৰিছিলে সেইবিলাকৰ কিন্তু অধিকাংশই বৰ্তমান ভাগি চুৰমাৰ হৈ গৈছে কাৰণ অতি নিম্নমানৰ কাম কৰিছিলে পূৰ্বৰ ঠিকাদাৰ প্ৰতিষ্ঠান জি ডি চি এল ভি এছ ডি আৰু শিৱা শলালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানকেইটাই অতি নিম্নমানৰ কাম কৰিছিলে আৰু যাৰ পৰিণতি কিন্তু শিৱসাগৰ জিলাত ভুগিছে সৰ্বসাধাৰণ ৰাইজে আৰু সেইবিলাক পুনৰ নিৰ্মাণৰো দাবী জনাইছে ইয়াৰ স্থানীয় ৰাইজে অনাগত সময়ত লক্ষণীয় হ'ব এন এছ আই ডি চি এল কৰ্তৃপক্ষই সদৰী কৰা অনুসৰি ইয়াত মে' মাহৰ ভিতৰত নিবিদা সম্পূৰ্ণ কৰিব নে নকৰে সকলোৱে দাবী জনাইছে যাতে সোনকালে নিবিদা সম্পূৰ্ণ কৰি ইয়াত কাম আৰম্ভ কৰিব লাগে কাৰণ অন্যথা এইয়াত এনেধৰণেই জলা যন্ত্ৰণা প্ৰতি নিয়ত প্ৰতিদিনে ভোগ কৰিবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাইজে